हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल नालुक ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে ম্যাঙ্গো লেচি মইনো কেনেকৈ বনাইছো তাকে দেখাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো আজি মই ম্যাঙ্গো লেচি বনাম আৰু ম্যাঙ্গো লেচিৰ কাৰণে মই ইয়াত এটা আম লৈছো আৰু আধা বাটি দৈ লৈছো আৰু ইয়াত লৈছো বাদাম আৰু বাদাম মই ইয়াত এয়া মিহিকে ঠুকনি এখনত ঠুকি লৈছো আৰু এবাটি সৰু এটা বাটিৰে এয়া এবাটি চেনি দিছো চেনি মই সোৱাদ অনুসৰি দিম যদি ম্যাঙ্গোটো মিঠা বেছি থাকে তেতিয়াহলে চেনি কমকে দিলেও হ'ব বৰ্তমান মই এবাটিয়ে লৈছো চেনি আৰু এয়া লৈছো কেশৰ প্ৰথমতে এই আমটো মই কাটি লম এয়া মই গ্ৰাইন্ডাৰ বাটিটো লৈছো মই ইয়াত ডাইৰেক্ট কাটিয়ে দেখুৱাম এক্সট্ৰাকে প্লেট বা বাটিত মই কাটি দেখুৱা নাই ইয়াত ডাইৰেক্ট দেখুৱাইছো আপোনালোকক ঠিক তেনেকৈ আপোনালোকে কাটি ল'ব আৰু মই এতিয়া এয়া আম লৈছো এফাল আৰু এনেকৈ দীঘলকৈ চিটকে মই কাটি দিছো এয়া আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে এনেকৈ দীঘলীয়াকৈ প্ৰথমতে কাটি ল'ব তাৰ আপোনালোকে আকৌ এনেকৈ পঠালিকে এনেকৈ চিটকে কাটি ল'ব তেতিয়া কি হয় আপোনালোকে এৰুৱাবলে ভাল হ'ব মই দেখুৱাই আছো আপোনালোকক এয়া দেখিছে নহয় লাহেকে চাকুখনেৰে বা চামুচ এখনেৰে আপোনালোকে এনেকৈ এৰুৱাই ল'ব পাৰিব এয়া ধুনীয়াকৈ এৰখাই গৈছে এ দেখিছেই নহয় এয়া এনেকৈ এৰখাই যাব একো অসুবিধা অনুভৱ নহয় আপোনালোকৰো এয়া একদম ইজিলি এৰখাব কোনো টেনচন ল'ব নালাগে আমটো বেছি পকা হ'লে বেছি ভাল হয় আৰু আপোনালোকে একেবাৰে পকা আম ল'ব কেঁচা আম কিন্তু নল'ব এয়া দেখিছে নহয় ধুনীয়াকৈ কাট খাই গ'ল আৰু এতিয়া ইয়াত দিম মই দৈ মই এগিলাস লস্সি বনাম গতিকে মই এগিলাসৰ জুখতে গোটেই সামগ্ৰীখিনি লৈছো আৰু আপোনালোকে যদি সৰকৈ বনাই তেতিয়া হলে সেই অনুপাতে ল'ব আৰু এইখিনি মই চেনি দি দিছো আৰু এয়া লৈছো মই আইচ আপোনালোকে এনেকৈ আইচ বনাই লৈ ল'ব আৰু এই আইচখিনি মই এতিয়া ইয়াত ঢালি দিছো আৰু এতিয়া গ্ৰাইন্ডাৰ বাটিটো মই বন্ধ কৰি দিছো আৰু এইখিনি মই এতিয়া গ্ৰাইন্ড কৰি লম এতিয়া মোৰ গ্ৰাইন্ড কৰি হৈ গ'ল আপোনালোকক দেখুৱাইছো এয়া আৰু এতিয়া মই এটা সাৰ্ভিং গ্লাছত সাৰ্ভ কৰি দেখুৱাম মই গ্লাছটা লৈছো আৰু এয়া আপোনালোকক দেখিবলৈ পাইছে মই গুটেই লস্সিখিনি এই গ্লাছটোত বাকি দিছো আৰু এতিয়া মই গাৰ্নিশ কৰিবৰ কাৰণে মই আপোনালোকক দেখুৱাইছিলো এই বাদাম মই মিহিকে কুটি থৈছিলো এই বাদাম অলপ দি দিম মই যেনেকৈ দিছো ঠিক তেনেকৈ আপোনালোকও দি ল'ব এয়া দি দিছো মই কেশৰ 2-3 ডাল মান দি দিব এয়া মোৰ আমৰ লস্সি ৰেডি হৈ গ'ল আৰু আপোনালোকও এনেকৈ ঘৰতে সহজে বনাই আমৰ লস্সি খাব পাৰে আৰু যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব